নমস্কাৰ ইছা নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত মই সমীৰণ বৰঠাকুৰে স্বাগতম জনাইছোঁ। তামোলপুৰৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাবলৈ চেষ্টা কৰিছোঁ। এফালে দৌল উৎসৱ, সেই দৌল উৎসৱৰ মাজতে কিন্তু সুৰাবত্ত যুৱকে এতিয়া উদ্ভণ্ডালি কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত ইছা নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰটো যে দৌল উৎসৱত সুৰামত্ত যুৱকৰ উদ্ভণ্ডালি। সুৰামত্ত যুৱকে ভাঙি লণ্ডভণ্ড কৰিলে দৌলৰ সামগ্ৰী। দৌল উৎসৱৰ আলোকসজ্জিত গেট পৰ্যন্ত ভাঙিলে যুৱকৰ দলে। তামোলপুৰৰ জোকমাৰীৰ নিজ দেফিলি মিলন দৌল মন্দিৰত অনুষ্ঠিত হৈছিল দৌল উৎসৱ, আৰু সেই দৌল উৎসৱতেই আৰক্ষীৰ সৈতে তৰ্ক বিতৰ্কত লিপ্ত হৈছিল সুৰামত্ত যুৱকৰ এটি দল। ইয়াৰ পাছতে এফালৰ পৰা যুৱকৰ দলটোৱে ভাঙি পেলালে চকী মেজ। নিশা চলি থকা সাংস্কৃতিক সন্ধিয়াৰ অনুষ্ঠানত উদ্ভণ্ডালি সুৰামত্ত যুৱকৰ। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ লাঠি চালনা। আৰু এই মুহূৰ্তত ইছা নিউজৰ দৰ্শকসকলক জনাব বিচাৰিছোঁ সেই বিশেষ খবৰটো, দৌল উৎসৱত সুৰামত্ত যুৱকৰ উদ্ভণ্ডালি। সুৰামত্ত যুৱকে ভাঙি লণ্ডভণ্ড কৰিলে দৌলৰ সামগ্ৰী। আৰু দৌল উৎসৱৰ আলোকসজ্জিত গেট পৰ্যন্ত ভাঙিলে যুৱকৰ দলটোৱে। এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাম। ভুল ও ভুল
ভুল ভুল ও সেই পুলিশ পুলিশ যায় না।